মোৰ মানে শিক্ষবৰ মানে কালচাৰ হয়। মই এনেকৈ কৰি কৰি পঢ়া শুনাও কৰিছোঁ, কলেজতো পঢ়িছোঁ, কিন্তু বিয়াৰ পিছত মই পোৱা নাই, কাৰণ টাউনতহে বিয়া হ'ল। সেইকাৰণে এই কালচাৰৰ পৰা মই বহুত দূৰত থাকিব লগাত পৰিছোঁ। এতিয়া তথাপিও মন যায় যে খেতিপথাৰত নামি পেলাই ভূঁই ৰওঁ। আজি লকডাউন, এই শনিবাৰ ৰবিবাৰ আমাৰ কোকৰাঝাৰ বন্ধ হয়, কিনো কৰি থাকিম? মানুহ লগ কৰি থকাটোও ঠিক নহয়, যেনিবা কৰোণা ভাইৰাছক লৈ পেলাই কেতিয়াবা ভাবোঁ যে তেওঁলোকে ক'ৰ পৰা আহিছে এনেকুৱা ধৰণৰ। তো মই খেতিপথাৰত নামিলে বেছি ভাল হ'ব, যে তাতে আমি লগ কৰিব পাৰোঁ, ডিষ্টেঞ্চ মেইনটেইন কৰিব পাৰোঁ। ঘৰত হ'লে অলপ অসুবিধা হয়, ইয়াতে মই লগ কৰোঁ মানুহ আহিলে মই ইয়াতে লগ কৰোঁ, মাজে মাজে ইয়াতে মই মাতি দিওঁ। ইয়াত আহল বহল জাগা আছে, যি নহওক এইটো মই বিৰাট ভাল পাওঁ। ভূঁই ৰোৱাটো, খেতি কঠীয়া পাৰাটো বহুত ভাল পাওঁ। ধানৰ লগত জড়িত মোৰ জীৱনটো, মই ধান কাটোঁ, মৰণা মাৰোঁ, ধানটো চপাই থওঁ, এইবিলাক চব মই কৰি পেলাই ডাঙৰ হৈছোঁ। ভাল লাগে সেইকাৰণে যে মই ধনী মানুহ, মোৰ দেউতা ধনী আছিলে, ফাৰ্ষ্ট ক্লাছ ঠিকাদাৰ আছিলে মই সৰুতে। তথাপিও দেউতা যদিও এনেকুৱা ধৰণৰ আছিল, তথাপিও মই মাৰ লগত, মা একদম ল'ৰাৰ নিচিনা কাম কৰিছিলে, সেইকাৰণে মাৰ লগে লগে মই বহুত কাম কৰিছোঁ। মা মাছ মাৰাটো বহুত এক্সপাৰ্ট আছিলে, সেইকাৰণে মাৰ লগত থাকি থাকি মোৰ এই কালচাৰটো বৃদ্ধি হৈছে। বাইদেউ, এইখন আপোনাৰ পুৰণি ঘৰ, পুৰণি ঘৰত আজি ধান ৰুই আপোনাৰ অতীতৰ স্মৃতি কিবা আমনি কৰিছে নেকি? নাই, এইটো মোৰ পুৰণি ঘৰ নহয়, এইটো মোৰ ঘৰটো দেৱৰগাঁও, এইটোতো ভুটীয়াপাৰা হয়, ভুটীয়াপাৰা হয়। তো ইয়াত এই খেতিপথাৰটো মোৰ হয়। তো দীপৰাজ নাথ তেওঁ ৰুৱে, তো তেখেতক মই সহায় কৰিছোঁ, তেওঁ যে তেওঁ শ্ৰমিক নাপায় অলপ দিগদাৰ হয়, গতিকে মই আহি পেলাই আগবঢ়াই দিছোঁ আৰু কামটো। তো আমাৰো মানে যিটো আগৰ যিটো সংস্কৃতি, এই সংস্কৃতিটো আকৌ মানে হাতত লৈ পেলাই আমি কাম কৰিছোঁ, ভাল লাগিছে। চবেই ইয়াত মোক দেখাক দেখি চবেই পথাৰত নামিছে, এই সৰু ছোৱালীটোৱে মানে ধুনীয়াকৈ মই পথাৰত নামাৰ কাৰণে আগবাঢ়ি আহিছে, সেইটোৱেতো বহুত ডাঙৰ কথা। এগৰাকী সৰু ছোৱালী, মই পথাৰত নামিম এইটো শুনাৰ লগে লগে তাই মানে দৌৰি আহিছে, পথাৰত নামিছে, ভূঁই ৰুই আছে, সেইটোৱে মানে আনক আকৰ্ষণ কৰাৰ একমাত্ৰ এটা পন্থা হয়। তো আমি নামিব লাগিব, আমি নামিলেহে মানে যিসকলে এই ধান ৰোৱাটো সৰু কাম বুলি ভাবে, নিকৃষ্ট কাম বুলি ভাবে, এই ধাৰণাৰ পৰা তেওঁলোকে নিজকে আঁতৰ কৰি ৰাখিব পাৰিব। মই যেতিয়া কৃষি মন্ত্ৰী আছিলোঁ তেতিয়াও মই ৰুইছোঁ। তো সকলোকে, কৃষকসকলক মই কৈছোঁ যে আপোনালোকে যি কাম কৰে বহুত ভাল কাম, ঈশ্বৰৰ কাম হয়, ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰিব। ইয়াৰ যোগেদি আপোনালোকে ৰাইজক, মানুহক অন্ন উৎপাদন কৰি দিছে, সকলোকে অন্ন প্ৰদান কৰিছে, ইয়াৰ নিচিনা ভাল কাম নাই। এনেকৈ কৰি মই খেতিয়কসকলক আকৰ্ষণ কৰিছিলোঁ আৰু তেওঁলোকে বহুত ভাল পাইছিল। বাইদেউ, নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলে খেতি বাতিৰ প্ৰতি আকৃষ্ট নহয়, সেইকাৰণে নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলে মানে এতিয়া এই কালচাৰটো তেওঁলোকৰ নহয় বুলি ভাবে, কিন্তু এইটো বহুত বেয়া হৈছে যে আমাৰ ল'ৰা ছোৱালীবিলাকে মানে এইটো কালচাৰ বা এইখিনি জ্ঞান তেওঁলোকৰ থাকিব লাগে। প্ৰাৰম্ভিক যিখিনি জ্ঞান, কেনেকৈ ধান হয়, ধানটো কেনেকৈ মানে হয়, আগতে কঠীয়া পাৰিব লাগে, পাৰাৰ পিছত কিমান দিনৰ পিছত কঠীয়া তুলিব লাগে, কঠীয়া তোলাৰ পিছত ৰুব লাগে, ৰোৱাৰ পিছত ধান হয়, আৰু ধানটো মানে কেনেকৈ কাটি পেলাই মৰণা মাৰে, এইবিলাকত মানে তেওঁলোকে আহি পেলাই ট্ৰেইনিং লোৱাৰ দৰে তেওঁলোকে এই কালচাৰটো আঁকোৱালি ল'ব লাগে। এইটো বেয়া কালচাৰ নহয়, বেয়া সংস্কৃতি নহয়, এই সংস্কৃতিটো বহুত পবিত্ৰ সংস্কৃতি হয়।